হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই নৱম শ্ৰেণীৰ সাধাৰণ বিজ্ঞান জেনেৰেল সায়েন্স ফৰ ক্লাছ 9 এছামিজ মিডিয়াম অধ্যায় 1 আমাৰ চাৰিওকাষৰ বস্তুবোৰ মেটাৰ ইন আৱাৰ সাৰাউণ্ডিংছ এই পাঠ সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছোঁ আৰু আশা কৰিছোঁ যে তোমালোকৰ কাৰণে এইটো সহায়পূৰ্ণ হ'ব বুলি। সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাই যাওক। আশা কৰিছোঁ এই ভিডিঅ'টো চাই তোমালোকে নিশ্চয় সহায় পাব। যেনেদৰে আগত প্ৰশ্নৰ উত্তৰ পোৱা নাছিল বা প্ৰশ্নৰ উত্তৰ পাওঁতে অসুবিধা হৈছিল, কঠোৰ পৰিশ্ৰম কৰিলেও তাৰ উত্তৰ পোৱা নাছিল, এইটো আজি নিশ্চয় পাব বুলি মই আশা কৰিছোঁ। সেইকাৰণে এই ভিডিঅ'টো শেষলৈকে চাই যাওক, এইটো মই আশা কৰিছোঁ। পদাৰ্থ বুলিলে কি বুজা? আমাৰ চাৰিওফালে বিভিন্ন আকাৰ, ৰূপ আৰু গঠনৰ অসংখ্য বস্তু দেখিবলৈ পোৱা যায়। বিশ্ব ব্ৰহ্মাণ্ডৰ এই সকলোবোৰ বস্তু যাৰ দ্বাৰা গঠিত হৈছে তাকে পদাৰ্থ বুলি কোৱা হৈছে। যেনেদৰে আমি শ্বাস প্ৰশ্বাসত ব্যৱহাৰ কৰা বায়ু, খোৱা খাদ্য, আকাশৰ মেঘ, তৰা, প্ৰকৃতিৰ প্ৰতিজোপা উদ্ভিদ, প্ৰতিটো জন্তুকে আদি কৰি শিলগুটিটোলৈকে, আনকি বালি বা পানীৰ সৰু সৰু কণিকাটোও একোবিধ পদাৰ্থ। এই আটাইবোৰ বস্তুৰে ভৰ আছে আৰু প্ৰত্যেকটোৱে এটুকুৰা ঠাই দখল কৰি আছে। পদাৰ্থৰ নিজা ভৰ আৰু আয়তন আছে। ভৰৰ একক কি? ভৰৰ একক হৈছে কিলোগ্ৰাম, যাক ইংৰাজীত চৰ্টকৈ কেজি বুলি লিখা হয়। আয়তনৰ এছআই একক কি? আয়তনৰ এছআই একক হৈছে ঘনমিটাৰ বা কিউবিক মিটাৰ, m⁻³ মৌলিক কণিকা পঞ্চতত্ত্ব বুলিলে কি বুজা? ভাৰতবৰ্ষৰ প্ৰাচীন দাৰ্শনিকসকলে পদাৰ্থবিলাকক 5টা মৌলিক কণিকা পঞ্চতত্ত্ব যেনে বায়ু, পৃথিৱী, জুই, আকাশ আৰু পানীৰ দ্বাৰা গঠিত বুলি বিশ্বাস কৰিছিল। তাকেই মৌলিক কণিকা পঞ্চতত্ত্ব বুলি নামকৰণ কৰা হৈছিল। তেওঁলোকৰ মতে আটাইবোৰ জীৱ আৰু জড় পদাৰ্থই এই 5বিধ মৌলিক উপাদানৰ দ্বাৰা গঠিত বুলি বিশ্বাস কৰিছিল। পদাৰ্থৰ গুণ সম্পৰ্কে কি জানিব পাৰি বা পদাৰ্থৰ গুণ মানে কি? তাৰ উত্তৰ হ'ব, আধুনিক যুগৰ বিজ্ঞানীসকলে পদাৰ্থবিলাকক সিহঁতৰ ভৌতিক আৰু ৰাসায়নিক গুণাগুণৰ ওপৰত ভিত্তি কৰি দুটা শ্ৰেণী বিভাগ কৰিছে। এই গুণ দুটা হ'ল ভৌতিক গুণ আৰু ৰাসায়নিক গুণ। আমি এই প্ৰশ্নটোৰ উত্তৰত কেৱল পদাৰ্থৰ ভৌতিক গুণ সম্পৰ্কে আলোচনা কৰিম। এতিয়া পদাৰ্থৰ ভৌতিক গুণসমূহ হ'ল: পদাৰ্থবোৰ কণিকাৰে গঠিত। পদাৰ্থৰ কণিকাবোৰ আমাৰ কল্পনাতীতভাৱে ক্ষুদ্ৰ। পদাৰ্থৰ কণিকাবোৰৰ মাজত ব্যৱধান আছে। পদাৰ্থৰ কণিকাবোৰ অনবৰতে গতি কৰি থাকে। উষ্ণতা বৃদ্ধিৰ লগে লগে কণিকাবোৰৰ বেগ বৃদ্ধি হয়, যাৰ বাবে উষ্ণতা বৃদ্ধিৰ ফলত কণিকাবোৰৰ গতিশক্তি বাঢ়ে। কেতিয়াবা এই প্ৰশ্নটো আহিব পাৰে যে পদাৰ্থৰ কণিকাবোৰৰ গতিশক্তি কেতিয়া বাঢ়ে বা পদাৰ্থৰ কণিকাবোৰৰ গতিশক্তি কেনেকৈ বাঢ়ে বুলি আহিব পাৰে। তেতিয়া আমি তাৰ উত্তৰত এইটো দিব পাৰোঁ যে উষ্ণতা বৃদ্ধিৰ লগে লগে কণিকাবোৰৰ বেগ বৃদ্ধি হয়, তেতিয়াই পদাৰ্থৰ কণিকাবোৰৰ গতিশক্তি বাঢ়ে বুলি লিখিব পাৰিম। পদাৰ্থৰ কণিকাবোৰৰ মাজত আকৰ্ষণ আছে। এই 5টাই হৈছে পদাৰ্থৰ ভৌতিক গুণ। এতিয়া পদাৰ্থৰ ৰাসায়নিক গুণ সম্পৰ্কে আমি ইয়াত আলোচনা নকৰোঁ। পিছৰ দ্বিতীয় অধ্যায় যেতিয়া আহিব তেতিয়া আলোচনা কৰিবলৈ চেষ্টা কৰিম। পদাৰ্থৰ কণিকাবোৰৰ বৈশিষ্ট্যসমূহ কি কি? মই পদাৰ্থৰ ভৌতিক গুণ সম্পৰ্কে আলোচনা কৰোঁতেই পদাৰ্থৰ কণিকাবোৰৰ বৈশিষ্ট্য সম্পৰ্কেও আলোচনা কৰি আহিছিলোঁ। তথাপিও সহজে বুজিব পৰাকৈ আকৌ মই পদাৰ্থৰ কণিকাবোৰৰ বৈশিষ্ট্যটো ক'বলৈ ওলাইছোঁ। পদাৰ্থৰ কণিকাবোৰৰ বৈশিষ্ট্যসমূহ হ'ল: 1 নম্বৰ, পদাৰ্থৰ কণিকাবোৰৰ মাজত ব্যৱধান আছে।
2 নম্বৰ পদাৰ্থৰ কণিকাবোৰ অনবৰতে গতি কৰি থাকে যেতিয়া পদাৰ্থৰ উষ্ণতা বাঢ়ে তেতিয়া পদাৰ্থৰ কণিকাবোৰৰ গতি শক্তিও বাঢ়ে পদাৰ্থৰ কণিকাবোৰৰ মাজত আকৰ্ষণ আছে এই তিনিটাই হ'ল পদাৰ্থৰ কণিকাবোৰৰ বৈশিষ্ট্য বেপন কাক বলে পদাৰ্থৰ কণিকাবোৰ ইটোৱে আনটোৰ লগত নিজে নিজে মিহলি হয় এবিধ কণিকাৰ মাজত থকা খালী ঠাই বা ব্যৱধানৰ মাজত আনবিধ সোমাই পৰে এইদৰে দুটা বেলেগ বেলেগ পদাৰ্থৰ কণিকাবোৰ পৰস্পৰ মিহলি হোৱাকে বেপন বলে পদাৰ্থৰ অৱস্থা কেইটা আৰু কি কি পদাৰ্থৰ তিনিটা অৱস্থা আছে এইবোৰ হ'ল গোটা জুলীয়া আৰু গেছীয় গোটা পদাৰ্থৰ ধৰ্ম সম্পৰ্কে কি জানা উদাহৰণ সহ ব্যাখ্যা কৰা গোটা পদাৰ্থৰ ধৰ্ম বুলিলে যিবোৰ পদাৰ্থৰ নিৰ্দিষ্ট গড় বা আকৃতি স্পষ্ট পৰিসীমা আৰু ধৰা বন্ধা বা স্থিৰ আয়তন আছে তাকে বুজো ইহঁতৰ সংকোচনীয়তা অতি নগণ্য বাহ্যিক বল প্ৰয়োগ কৰিলেও গোটা পদাৰ্থই তাৰ নিজৰ আকৃতি সহজে সলনি নকৰে অত্যাধিক বল প্ৰয়োগ কৰিলে গোটা পদাৰ্থ ভাঙি যাব পাৰে কিন্তু সিহঁতৰ আকৃতিৰ পৰিৱৰ্তন কৰা টান গতিকে সিহঁত দৃঢ় গোটা পদাৰ্থবোৰ যেনে কাঠ লৌহ এলুমিনিয়াম চেনি নিমখ ইত্যাদি জুলীয়া পদাৰ্থ কি বহলাই লিখা জুলীয়া পদাৰ্থৰ নিজা আকৃতি নাই কিন্তু নিৰ্দিষ্ট আয়তন আছে সিহঁতক যি পাত্ৰত ৰখা হয় তাৰে আকৃতি লয় জুলীয়া পদাৰ্থ বৈ যাব পাৰে আকাৰ সলাব পাৰে গতিকে ইহঁত দৃঢ় নহয় ইহঁতক প্ৰবাহী বুলিও কোৱা হয় জুলীয়া পদাৰ্থবোৰ যেনে পানী তেল গাখীৰ ফলৰ ৰস ঠাণ্ডা পানীয় ইত্যাদি গেছীয় পদাৰ্থ সম্পৰ্কে কি জানা লিখা গেছীয় পদাৰ্থবোৰ যথেষ্ট সংকুচিত হয় বেছি সংকোচনশীল হোৱা বাবে বৃহৎ আয়তনৰ গেছ সৰু চিলিণ্ডাৰত ভৰাই ইঠাইৰ পৰা সিঠাইলৈ অনা নিয়া কৰিব পাৰি ৰান্ধনী ঘৰৰ ভিতৰত নসোমোৱাকৈ তাত কি ৰান্ধিছে আমি আমাৰ নাকেৰে পোৱা গন্ধৰ উমানত ধৰিব পাৰোঁ গেছৰ কণিকাবোৰ তীব্ৰ বেগত গতি কৰিব পাৰে আৰু গেছৰ কণিকাবোৰৰ মাজৰ ব্যৱধান বেছি কাৰণে দুটা গেছৰ পৰস্পৰৰ মাজত বেপন বেগো বেছি গেছীয় পদাৰ্থবোৰ হ'ল যেনে বায়ু অক্সিজেন হাইড্ৰজেন হিলিয়াম কাৰ্বন ডাই অক্সাইড ইত্যাদি গেছীয় চাপ বুলিলে কি বুজা গেছীয় অৱস্থাত কণিকাবোৰে যাদৃচ্ছিকভাৱে তীব্ৰ বেগত ঘূৰি ফুৰিব পাৰে এনেকুৱা চলনৰ বাবে কণিকাবোৰে পৰস্পৰক খুন্দা মাৰে আৰু ধাৰক পাত্ৰৰ বেৰতো খুন্দা মাৰে ধাৰক পাত্ৰৰ বেৰৰ প্ৰতি একক ক্ষেত্ৰত এই কণিকাবোৰে দিয়া চাপেই হ'ল গেছীয় চাপ গোটা জুলীয়া আৰু গেছীয় পদাৰ্থ জুলীয়া পদাৰ্থৰ মাজলৈ ব্যাপিত হয় কথাষাৰ বুজাই লিখা গোটা আৰু জুলীয়া উভয়েই জুলীয়া পদাৰ্থৰ মাজলৈ বিয়পিব পাৰে বায়ুমণ্ডলৰ পৰা গেছৰ বেপন হৈ পানীত দ্ৰৱীভূত হয় এই গেছ বিশেষকৈ অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড জলজ উদ্ভিদ আৰু প্ৰাণীৰ বাবে অপৰিহাৰ্য প্ৰতি জীৱই জীয়াই থাকিবলৈ শ্বাস প্ৰশ্বাস ল'বই লাগিব জলচৰ প্ৰাণীয়ে পানীত দ্ৰৱীভূত হৈ থকা অক্সিজেনৰ পৰা পানী তলতেই উশাহ ল'ব পাৰে গতিকে আমি সিদ্ধান্ত কৰিব পাৰোঁ যে গোটা জুলীয়া আৰু গেছীয় পদাৰ্থ জুলীয়া পদাৰ্থৰ মাজলৈ ব্যাপিত হয় পদাৰ্থৰ অৱস্থাৰ পৰিৱৰ্তন হয়নে উদাহৰণসহ ব্যাখ্যা কৰা হয় পদাৰ্থৰ অৱস্থাৰ পৰিৱৰ্তন হয় যেনে বৰফ এটা গোটা পদাৰ্থ 0 ডিগ্ৰী উষ্ণতাত বৰফৰ কণিকাবোৰৰ তুলনাত পানীৰ কণিকাবোৰত নিহিত শক্তিৰ পৰিমাণ অধিক যিমানেই উষ্ণতা বৃদ্ধি হ'বলৈ ধৰে সিমানেই বৰফটো গলিবলৈ ধৰে আৰু ই জুলীয়া পদাৰ্থৰ পানীৰ ৰূপ লয়
আৰু যেতিয়া পানী গৰম কৰে আৰু পানীৰ উষ্ণতা 100 ডিগ্ৰী চেলচিয়াছ হয় তেতিয়া পানী উতলিবলৈ ধৰে আৰু ই ভাপৰ ৰূপ লয়। সেইদৰে পদাৰ্থৰ অৱস্থাৰ পৰিৱৰ্তন হয়। আকৌ এই ভাপটো যেতিয়া আমি ঠাণ্ডা কৰিবলৈ ধৰে তেতিয়া ই জলীয় অৱস্থালৈ আহে। জলীয় পদাৰ্থ আকৌ যদি ঠাণ্ডা কৰা হয় তেতিয়া ই গোটা অৱস্থালৈ ৰূপ লয়। সেইদৰে পদাৰ্থৰ অৱস্থাবিলাক জুলীয়াৰ পৰা গোটালৈ, গোটাৰ পৰা জুলীয়ালৈ ঠিক তেনেদৰে সলনি হৈ থাকে, ৰূপ সলনি কৰি থাকে। পদাৰ্থটোৰ গলনাংক বুলিলে কি বুজা? এক বায়ুমণ্ডলীয় চাপত যি উষ্ণতাত কঠিন পদাৰ্থ গলি গৈ জুলীয়া অৱস্থা প্ৰাপ্ত হয় সেই উষ্ণতাক পদাৰ্থটোৰ গলনাংক বোলে। বৰফৰ গলনাংক কিমান? বিগলন কি? বৰফৰ গলনাংক হ'ল 273.16 K। গলি যোৱা প্ৰক্ৰিয়া অৰ্থাৎ কঠিনৰ পৰা জুলীয়া অৱস্থা হোৱা প্ৰক্ৰিয়াটোক বিগলন বোলে। পদাৰ্থটোৰ বিগলনৰ লিন তাপ কাক বোলে? এক বায়ুমণ্ডলীয় চাপ আৰু গলনাংক উষ্ণতাত 1 কিলোগ্ৰাম কঠিন পদাৰ্থ জুলীয়া অৱস্থালৈ নিবলৈ যি পৰিমাণৰ তাপৰ প্ৰয়োজন হয় তাকেই পদাৰ্থটোৰ বিগলনৰ লিন তাপ বোলে। কঠিন পদাৰ্থৰ গলনাংকই কি কৰে? কঠিন পদাৰ্থৰ গলনাংকই কণিকাবোৰৰ মাজত থকা আকৰ্ষণ বলৰ মাত্ৰা সূচায়। পদাৰ্থটোৰ গলনাংক কি? এক বায়ুমণ্ডলীয় চাপত যি উষ্ণতাত কঠিন পদাৰ্থ গলি গৈ জুলীয়া অৱস্থা প্ৰাপ্ত হয় সেই উষ্ণতাক পদাৰ্থটোৰ গলনাংক বোলে। লিন তাপ শব্দৰ অৰ্থ কি? লিন তাপটো ইংৰাজী শব্দ হৈছে লেটেণ্ট আৰু লেটেণ্ট শব্দৰ অৰ্থ হৈছে লুপ্ত মানে হিডেন। তেন্তে লিন তাপ মানে হৈছে লুপ্ত হোৱা তাপ। উতলাংক কি? পানীৰ উতলাংক কিমান? বায়ুমণ্ডলীয় চাপত যি উষ্ণতাত জুলীয়া পদাৰ্থ উতলিবলৈ আৰম্ভ কৰে সেই উষ্ণতাকে উতলাংক বোলে। পানীৰ উতলাংক হৈছে 100 ডিগ্ৰী চেলচিয়াছ। ঊৰ্ধ্বপাতন কাক বোলে? তাপৰ প্ৰভাৱত জুলীয়া অৱস্থা প্ৰাপ্ত নোহোৱাকৈ কঠিনৰ পৰা পোনে পোনে গেছীয় অৱস্থালৈ হোৱা ৰূপান্তৰ বা গেছীয়ৰ পৰা কঠিন হোৱা প্ৰক্ৰিয়াক ঊৰ্ধ্বপাতন বোলে। গোটা কাৰ্বন ডাই অক্সাইডক কিয় শুকান বৰফ বুলি কোৱা হয়? গোটা কাৰ্বন ডাই অক্সাইডক উচ্চ চাপত সঞ্চিত কৰি ৰখা হয়। গোটা কাৰ্বন ডাই অক্সাইডৰ চাপ কমাই এক বায়ুমণ্ডলীয় চাপলৈ আনিলে ই জুলীয়া অৱস্থা প্ৰাপ্ত নোহোৱাকৈ পোনে পোনে গেছীয় হয়। এই কাৰণে গোটা কাৰ্বন ডাই অক্সাইডক শুকান বৰফ বোলে। বাষ্পীভৱন কাক বোলে? জুলীয়া পদাৰ্থৰ পৃষ্ঠভাগত থকা কণিকাৰ গতিশক্তিৰ পৰিমাণ বেছি। সেইবাবে ইহঁতে আন কণিকাৰ আকৰ্ষণ বলৰ পৰা মুক্ত হৈ বাষ্পলৈ ৰূপান্তৰিত হ'ব পাৰে। এই ধৰণে উতলাংকৰ তলৰ যিকোনো উষ্ণতাত কোনো জুলীয়া পদাৰ্থ ভাপলৈ পৰিৱৰ্তিত হোৱা ঘটনাক বাষ্পীভৱন বোলে। বাষ্পীভৱনৰ কাৰকবোৰ লিখা। বাষ্পীভৱনৰ কাৰকবোৰ হ'ল তৰলৰ পৃষ্ঠকালি বাঢ়ে। পৃষ্ঠকালি বৃদ্ধি হ'লে বাষ্পীভৱনৰ বেগ বাঢ়ে। যেনে কাপোৰখন শুকাবলৈ দিওঁতে আমি বহলকৈ মেলি দিওঁ। উষ্ণতা বৃদ্ধি হয়। উষ্ণতা বৃদ্ধিৰ ফলত বেছি সংখ্যক কণিকাই ভাপ হ'বলৈ প্ৰয়োজনীয় গতিশক্তি লাভ কৰে। বায়ুৰ আৰ্দ্ৰতা কমে। এক নিৰ্দিষ্ট উষ্ণতাত বায়ুত এক নিৰ্দিষ্ট পৰিমাণৰ জলীয় বাষ্পহে থাকিব পাৰে। বায়ুত জলীয় বাষ্পৰ পৰিমাণ বেছি থাকিলে বাষ্পীভৱনৰ বেগ আৰু মাত্ৰা কমে, অৰ্থাৎ আৰ্দ্ৰতা কম হ'লে বাষ্পীভৱন বাঢ়ে। বতাহৰ বেগ বাঢ়ে। সকলোৱে জানো যে বতাহত কাপোৰ সোনকালে শুকায়। বতাহৰ বেগ বাঢ়ি যোৱাৰ লগে লগে জলীয় বাষ্পবোৰ সহজে আঁতৰি যায়, ফলত কাপোৰ শুকায়। এয়াই আছিল ৯ম শ্ৰেণীৰ প্ৰথম অধ্যায় আমাৰ চাৰিওফালৰ বস্তুবোৰ সম্পৰ্কে প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰা। আশা কৰিছোঁ যে মোৰ ছাত্ৰ ছাত্ৰীসকলে
যিসকলে এই ভিডিঅ'টো চাইছে নিশ্চয় আজি নতুন প্ৰশ্ন আৰু নতুন উত্তৰটো জানিব পাৰিছে বুলি। কিন্তু মই সম্পূৰ্ণৰূপে 100% ক'ব নোৱাৰোঁ যে তোমালোকে যিখিনি বিচাৰিছে সম্পূৰ্ণ পাইছে বুলি। সেইকাৰণে কোনোবা যদি কোনো প্ৰশ্নৰ উত্তৰ জানিবলৈ বাকী আছে, এতিয়াও জানিব পৰা নাই, মোক কমেণ্টৰ জৰিয়তে সুধিব পাৰিব আৰু মই তাৰ উত্তৰটো দিবলৈ চেষ্টা কৰিম। কিন্তু কেৱল নৱম শ্ৰেণীৰ অধ্যায় 1 আমাৰ চাৰিওফালৰ বস্তুবোৰ সম্পৰ্কেহে তাৰ পৰাহে আমাক প্ৰশ্নটো সুধিব পাৰিব। কিন্তু তাৰ বাহিৰৰ প্ৰশ্ন সুধিলে বেলেগ চাপ্টাৰ বা বেলেগ ক্লাছৰ যিকোনো বিজ্ঞানৰ বা বেলেগ ছাবজেক্টৰ প্ৰশ্ন সুধিলে তাৰ উত্তৰটো মই এই ভিডিঅ'ত দিব নোৱাৰিম। কাৰণ এইটো কেৱল নৱম শ্ৰেণীৰ বিজ্ঞান পাঠৰ প্ৰথম অধ্যায় আমাৰ চাৰিওফালৰ বস্তুবোৰ সম্পৰ্কেহে আলোচনা কৰা হৈছে। এই ভিডিঅ'টোত যিটো বিষয়ে আলোচনা কৰা হৈছে কেৱল এই বিষয়েহে প্ৰশ্নটো সুধিব পাৰিব। সেইবাবে আশা কৰিলোঁ নিশ্চয় যিসকলে জানিবলৈ বাকী আছে কমেণ্টৰ জৰিয়তে মোক সুধিব পাৰিব বুলি। লগতে যিসকলে ভিডিঅ'টো চাই ভাল লাগিছে অনুগ্ৰহ কৰি নিজৰ বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰি দিয়ক। মোক বহুতো ছাবস্ক্ৰাইবাৰৰ প্ৰয়োজন। যেতিয়া মোৰ ছাবস্ক্ৰাইবাৰ বাঢ়িব, ভিউজ বাঢ়িব, তেতিয়া মোৰ মনটো উৎসাহিত হ'ব আৰু ঠিক তেনেদৰে উৎসাহিত হৈ তোমালোকৰ কাৰণে নৱম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে বিজ্ঞানেই হওক গণিতেই হওক মই প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম।